বন্ধু ভাগৰ সমুখত ৰৈ সকলোৱে বৰ্তমান ফটো উঠাত ব্যস্ত হৈ পৰিছে। খুব সুন্দৰকৈ সজাই পৰা তোলা হৈছে, থাৰ্মকলেৰে বনাইছে আৰু আপোনালোকে দেখিছে সুবিশাল এই মণ্ডপটো। মণ্ডপটোৰ আৰ্হি মই কৈছোৱে, আফ্ৰিকাৰ জনগোষ্ঠীয় লোকসকলৰ যদি সাজপাৰ আৰু অস্ত্ৰ সেই সকলোবোৰ মিলাই পেলাই তেখেতসকলে এই থিমটো বনাইছে। নমস্কাৰ সকলোকে, মোৰ আজিৰ অন্যতা ব্লগৰ মাজলৈ জনাইছোঁ স্বাগতম। এদিন মই কণ্টিনিউ আপোনালোকক মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পুঞ্জাবন্দব আৰু তাৰ সমান্তৰালকৈ দেৱীমাৰ মূৰ্তিসমূহ দেখিবলৈ যত্ন কৰি আছোঁ। আপোনালোকে কমেণ্ট কৰি জনাবচোন মোৰ এই পূজামণ্ডপৰ এই ব্লগবোৰ চাই কেনেকুৱা পাইছে। আৰু আজি মই আহিছোঁ এটা বিশেষ মণ্ডপলৈ, আৰু যিটো মণ্ডপ আপোনালোকে দেখিলে নিজৰে ভাল লাগিব, কাৰণ এই মণ্ডপটোৰ থিমটো কিছু সুকীয়া, কিয়নো তেখেতসকলে আফ্ৰিকাৰ এটা জনগোষ্ঠীৰ ওপৰত তেখেতসকলৰ এই থিমটো লৈছে। আৰু মই আহিছোঁ এতিয়া আনগাঁওস্থিত এটা পূজামণ্ডপলৈ। পূজামণ্ডপটো মোৰ পাছতে দেখিছে, এয়া তেখেতসকলে আফ্ৰিকাৰ যিটো জনগোষ্ঠী, জনগোষ্ঠীৰ লোকসকলে যি যি পৰিধান কৰে, সাজ পোছাক যি যি ব্যৱহাৰ কৰে, অলংকাৰ, সেই আৰ্হিত তেখেতসকলে এইটো নিৰ্মাণ কৰিছে। দেখিছে গোটেই যিটো পূজামণ্ডপ, সেই পূজামণ্ডপটো তেখেতসকলে এটা জনগোষ্ঠীয় সাজপাৰ আৰু জনগোষ্ঠীয় লোকসকলৰ আৰ্হিত তেখেতসকলে এইটো নিৰ্মাণ কৰিছে। আৰু বৰ্তমান সময়ত বিভিন্ন ঠাইৰ পৰা লোকসকলে আহিছে এই মণ্ডপটো চাবলৈ, আৰু সেইকাৰণে মই আহিলোঁ আৰু আপোনালোককো দেখুৱাম আজিৰ এই মণ্ডপটো। আৰু চাওক বেক কেমেৰাৰ থ্ৰুৱেদি এই মণ্ডপভাগ। মহানগৰীৰ এখন বিশেষ পূজামণ্ডপ, আৰু এই পূজামণ্ডপখন চাবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ ৰাইজ আহি ভিৰ কৰিছে। আৰু তেখেতসকলৰ থিম হৈছে আফ্ৰিকাৰ জনগোষ্ঠীয় লোক, জনগোষ্ঠীয় লোকসকলৰ আৰ্হিত তেখেতসকলে এইবাৰৰ যি পূজামণ্ডপ, সেই পূজামণ্ডপ ভাগ নিৰ্মাণ কৰিছে। এয়া দেখিছে আফ্ৰিকাৰ যি জনগোষ্ঠীয় লোকসকলে যি সাজ পৰিধান কৰে, সেই আৰ্হিত তেখেতসকলে এই থিম লৈছে। আৰু আপোনালোকে দেখিছে তেখেতসকলৰ এটা খুব সুন্দৰ থিম লৈছে, আৰু থিমত দেখিছে আফ্ৰিকাৰ যি জনগোষ্ঠীয় লোকসকল আছে, জনগোষ্ঠীয় লোকসকলে এই সাজ পৰিধান কৰে, আৰু তাৰ আৰ্হিত তেখেতসকলে এইবাৰৰ যি পূজামণ্ডপ, সেই পূজামণ্ডপ ভাগ নিৰ্মাণ কৰিছে। আৰু এয়া দেখিছে আফ্ৰিকাৰ যি জনগোষ্ঠীয় লোকসকল আছে, তেখেতসকলে এনেদৰে যি গছৰ যিবোৰ পাত ব্যৱহাৰ কৰে, এনেদৰে কলপাতকে আদি বিভিন্ন বস্ত্ৰ তেখেতসকলে নিৰ্মাণ কৰে। আৰু এয়া দেখিছে খুব সুন্দৰকৈ তেখেতসকলে সজাই পৰাই তোলা হৈছে। আৰু নিশাৰ ভাগত লাইভ যি জনগোষ্ঠীয় লোকসকলৰ নৃত্য এই ঠাইত দেখুওৱা হয়, আৰু আপোনালোকে দেখিছে খুব সুন্দৰকৈ নিৰ্মাণ কৰিছে, আৰু এই গোটেই এইটো থাৰ্মকলেৰে তেখেতসকলে এইটো নিৰ্মাণ কৰিছে, আৰু খুব আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। দেখিছে মণ্ডপভাগৰ সমুখত ৰৈ সকলোৱে বৰ্তমান ফটো উঠাত ব্যস্ত হৈ পৰিছে। খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, থাৰ্মকলেৰে বনাইছে, আৰু আপোনালোকে দেখিছে সুবিশাল এই মণ্ডপটো। মণ্ডপটোৰ আৰ্হি মই কৈছোঁৱে, আফ্ৰিকাৰ জনগোষ্ঠীয় লোকসকলৰ যদি সাজপাৰ আৰু অস্ত্ৰ সেই সকলোবোৰ মিলাই পেলাই তেখেতসকলে এই থিমটো বনাইছে, আৰু খুব ভাল লাগিছে। আমাৰ ভিতৰৰ ভাগলৈ যাম, ইতিমধ্যে মই আপোনালোকক দেখিবলৈ যত্ন কৰিছোঁ এখন খুব সুন্দৰ সুবিশাল দেৱীমাৰ প্ৰতিমূৰ্তি। প্ৰতিমূৰ্তিৰ সমুখত বৰ্তমান সকলোৱে বৰ্তমান এনেদৰে পূজা পাতল কৰি থকা দেখিবলৈ পোৱা গৈছে খুব সুন্দৰকৈ। আৰু সুদূৰ কলকাতাৰ পৰা তেখেতসকলে এই দেৱীমাৰ মূৰ্তিভাগ তেখেতসকলে এই ঠাইলৈ আনিছে। চাওকচোন কিমান ভাল লাগিছে, খুব সুন্দৰ এই দেৱীমাৰ মূৰ্তিভাগ। আৰু দেৱীমাৰ মূৰ্তিভাগৰ তলতে বৰ্তমান সময়ত পূজা পাতল চলি আছে, আজি যিহেতুকে মহা অষ্টমী, আৰু মহা অষ্টমীৰ দিনাখনি এনেদৰে বৰ্তমান সময়ত পূজা পাতল চলি থকা দেখিবলৈ পোৱা গৈছে। আৰু তেখেতসকলে বৰ্তমান পূজা কৰি আছে, আৰু এয়া দেখিছে বিভিন্ন ঠাইৰ পৰা লোকসকল আহিছে, লোকসকল আহি ভিৰ কৰিছে, আৰু ঢাক ঢোল আছে, মই ঢাক ঢোল দেখুৱাইছোঁ। ঢাক ঢোল বৰ্তমান এনেদৰে তেখেতসকলেতো ঢোল আৰু এইবোৰ পেঁপা বৰ্তমান আৰু কিছু সময় পিছতে বজাব, কাৰণ বৰ্তমান পূজা হৈ আছে, কাৰণে তেখেতসকলে বজাব পৰা নাই, পূজা শেষ হোৱাৰ পিছতে তেখেতসকলে বজাব। আৰু আপোনালোকে দেখিছে খুব সুন্দৰ, আৰু এয়া খুব ধুনীয়া লাইটিং, আৰু নিশাৰ ভাগত খুব বেছি ধুনীয়া হ'ব, কিন্তু মই দিনৰ ভাগতে আহিলোঁ আপোনালোকক দেখুৱাবলৈ বুলি। আৰু এয়া বৰ্তমান সকলো ফটো উঠাত ব্যস্ত হৈ পৰিছে, এইপিনে পূজা পাতল চলি আছে, সেই দৃশ্যাংশ মই দেখুৱাম আপোনালোকে। দেখিছে পূজা পাতল চলি আছে হৈছে, আৰু মই কৈছোঁ খুব ধুনীয়া ধুনীয়া থিম লৈছে তেখেতসকলে, আৰু এইবাৰ থিম হৈছে জনগোষ্ঠীয় লোকসকলৰ। আৰু এইটো হৈছে আপোনাৰ গছৰ ডাল, গছৰ ডাল আৰু এইবিলাক পাত, আৰু এইবিলাক দেখিছে গোটেই যিটো নিৰ্মাণ কৰিছে এইটো থাৰ্মকলেৰে নিৰ্মাণ কৰিছে, খুব সুন্দৰকৈ নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে, আৰু খুব ভাল লাগিছে। ইয়ালৈহে মই আপোনালোকক দেখুৱাইছোঁ, এনেদৰে আপোনালোক যেতিয়া ওলাই আহিব আপোনালোক ওলাই দেখিব। এয়া দেখিছে খুব এটা সুন্দৰ থিম তেখেতসকলে লৈছে, আৰু ইয়ালৈহে মোৰ খুব ভাল লাগিল। আশা ৰাখিছোঁ আপোনালোকৰ ভিডিঅ' চাই আছে আৰু আপোনালোকো ভাল পাইছে, আৰু ভিডিঅ'টোৰ নামত এটা লাইক কৰিবলৈ পাহৰিব। মই কৈছোঁ মহানগৰীৰ বিভিন্ন আৰ্হিত বা বিভিন্ন থিম লৈ পূজা মণ্ডপবোৰ বনাইছে, আৰু এই মণ্ডপভাগৰ থিম হৈছে আফ্ৰিকাৰ যিটো জনগোষ্ঠীয় লোক, জনগোষ্ঠীয় লোকসকলৰ আৰ্হিত। গতিকে এই পূজা মণ্ডপভাগৰ নামত আৰু এই যি শিল্পীসকলৰ নামত এটা লাইক কৰিবলৈ পাহৰিব। খুব সুন্দৰভাৱে তেখেতসকলে নিৰ্মাণ কৰিছে থাৰ্মকল কাটি কাটি। এয়া আফ্ৰিকাৰ জনগোষ্ঠীয় যি লোকসকলে পৰিধান কৰা ড্ৰেছ আৰু তাৰ সমান্তৰালকৈ লোকসকলক ফুটাই তোলাৰ চেষ্টা কৰিছে। গতিকে আশা ৰাখিছোঁ আজি ভিডিঅ' চাবলৈ সকলোৱে ভাল পালে, যদি ভাল পালে এটা লাইক। পুনৰ মই ভিডিঅ' লগ পাম, আজিলৈ ইমানে, ধন্যবাদ।